সঙ্গীসকল, আপোনালোকক মোৰ কবিতা বৰা চেনেললৈ স্বাগতম জনাইছোঁ। আহকচোন আপোনালোকে মোৰ চেনেলত, মই আজি ৰাতিপুৱা খালী পেটত কি খাওঁ আপোনালোকক দেখুৱাম আৰু অকণমান চিনাকি কৰি দিম। আহক সকলোৱে, আমি তেনেহ'লে পলম নকৰোঁ, যাওঁ আহক। এয়া আপোনালোকক আজি সেইটো পাত্ৰ দেখুৱাইছোঁ, এইটো আপোনালোকে হয়তো চিনি পায় বহুতে। এইটো নয়নতৰা বগা, বগা নয়নতৰা। এয়া আমি পাত তিনিটা লৈছোঁ, এয়া তিনিটা দেখিছে। এতিয়া এইটো পিচি পেলাই আমি পানীৰ লগত মিলাই পেলাই খাম। এইটো মানে যাৰ ডায়েবেটিক্স আছে, বহুমূত্ৰ বুলি কয় আমাৰ অসমীয়াত, গতিকে তেওঁলোকৰ কাৰণে খুবেই ভাল এই পাতটো ৰাতিপুৱা খাব। বলকচোনটো আমি পিচি পেলাই খাই লওঁ। এই পাতটো আমি এতিয়া কি কি ঔষধ লাগে আপোনালোকক ক'ব বিচাৰিছোঁ, কাৰণ এইটো প্ৰথমতে ডায়েবেটিক্সৰ কাৰণে কিন্তু দেই, তাৰপিছত দ্বিতীয়তে আপোনালোকে প্ৰেচাৰৰ কাৰণে ভাল, এইটো একদম বহুত ভাল ঔষধ, আৰু তৃতীয়তে কেঞ্চাৰৰ কাৰণেও ভাল বুলি আমি কোৱা শুনো। আৰু তাৰপিছত এইটো পিচি পেলাই তাৰ ৰস যদি আপোনালোকে ছালত লগায়, কিন্তু ছালৰ কাৰণে খুবেই ভাল। আৰু দাঁতৰ বিষতো এইটো য'ত বিষ হয় তাত যদি আপোনালোকে প্ৰলেপ দি পেলাই থৈ দিয়ে খুবেই ভাল, গতিকে আপোনালোকে ব্যৱহাৰ কৰিব দেই। তেনেহ'লে বন্ধুসকল, আজিলৈ আহিছোঁ, মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকে নিশ্চয় চাব বুলি আশা কৰিছোঁ, আৰু চাই পেলাই যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, তেনেহ'লে আজিলৈ আহক।